सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। জুরিয়াত গ্রেপ্তার ঘুষখোর লাট মন্ডল, দুর্নীতি নিবারণ শাখার জালত পড়েছে সত্যনারায়ণ ডেকা নামের লাট মন্ডলগী। জুরিয়ার রূপহী রাজচক্র বিষয়া কার্যালয়ের গ্রেপ্তার, কালিয়া ডিঙিয়ার ফাইজুর রহমানের উৎকোচ, মাটির নামজারি নামত উৎকোচ, 3000 টাকা উৎকোচ লোতেই পড়ল জালত। পুনের এবার উৎকোচ লো হাত দাঙিলে লাট মন্ডলে, জুরিয়াত গ্রেপ্তার ঘুষখোর লাট মন্ডল, দুর্নীতি নিবারণ শাখার জালত সত্যনারায়ণ ডেকা, জুরিয়ার রূপহী রাজচক্র বিষয়ার কার্যালয়ের গ্রেপ্তার করা হয়েছে, কালিয়া ডিঙিয়ার ফাইজুর রহমানের উৎকোচ, মাটির নামজারি নামত উৎকোচ লৈছিল 3000 টাকা লোতে ধরা পড়ে। ইজরায়েল আর হামাসর যুদ্ধর কিছু আপডেট, প্রায় এমাহ অতিক্রমের দিকে ইজরায়েল হামাসর যুদ্ধ, 29 দিন অব্যাহত ইজরায়েল হামাসর যুদ্ধ, প্রায় 10,000 প্যালেস্টাইনি নাগরিক মৃত্যু হওয়ার বিপরীতে ইজরায়েলত নিহত হয়েছে 150,000 লোক। রাষ্ট্রসংঘর বিভিন্ন রাষ্ট্রই যুদ্ধবিরতির আহ্বান জানার পিছতো নাসুরবান্দা ইজরায়েলে হামাসক সম্পূর্ণ নিঃশেষের লক্ষ্যে অব্যাহত রাখিছে ধারাবাহিক আক্রমণ। গাজা স্ট্রিপর বিদ্যালয় আশ্রয় শিবিরত হাসপাতালত চলিছে ইজরায়েলের বোমা বর্ষণ। শুক্রবারে গাজা শহরত এম্বুলেন্সের কনভয়ত হওয়া আক্রমণত 15 জনকৈ লোকের মৃত্যু হয়েছে। হামাস সন্ত্রাসবাদীক টার্গেট করে ইজরায়েলী সেনায় আকাশ মার্গেরে করেছিল এই আক্রমণ। ইপিনে আশ্রয় শিবিরলৈ পরিণত হওয়া বিদ্যালয় আক্রমণের বলি হয়েছে ইজরায়েল ডিফেন্স ফোর্সর। আল ফখুরা বিদ্যালয়ের পিছত গাজা শহরের উত্তরাঞ্চলত থাকা আল সাফটাবি বিদ্যালয়ত বোমা বর্ষণের ঘটনা সংঘটিত হয়েছে, যত গৃহহারা কেইবাটাও পরিয়ালে আশ্রয় লৈ আছে। আনহাতে 8 লাখৰ পৰা 10 লাখৰো অধিক লোকে ইতিমধ্যে ঘর দোয়ার এরি থাপলি মেলিছে দক্ষিণ গাজা স্ট্রিপলে। এটা উত্তর গাজাত আছে 3.5-4 লাখ প্যালেস্টাইনি নাগরিক। আর ইজরায়েল আর হামাসর যুদ্ধর যে শেষ হওয়ার কোনো উমঘামেই নাই, কারণ এটির পিছত এটুকু বিশেষ আকুর গোষ্ঠীটি লোক এটা ইজরায়েলে, কারণ ইজরায়েল একটা কথা কৈছিলে প্রথম অবস্থাতে যেটা যুদ্ধ আরম্ভণি হয়েছিল তেতিয়াই কৈছিল যে যুদ্ধ যেহেতু হামাসে আরম্ভ করেছে শেষ কিন্তু আমিয়ে করি, আর সেই শেষ করার লক্ষ্যে ইজরায়েলে এটা যুদ্ধ এক প্রকার কবলে গেলে আক্রমণ চলাই আছে, আক্রমণ চলাইছে শিবির সমূহ, আক্রমণ চলাইছে এটা শেহতীয়াকৈ আক্রমণ চলাইছে এম্বুলেন্সত, ভয়ঙ্কর যুদ্ধ দৃশ্য আমি দেখাইছো যুর আসলে শিহরিত করে তোলা কিছু দৃশ্যাংশ। আর আমি পুনরবার কোথ যে এই 29টা দিনে কিছু সময়ের বাবেও হাম কটা নাই, অল্প সময়ের বাবেও যে হাম কটা নাই, গৃহহারা হয়ে পড়েছে, বিশেষ 10,000 প্যালেস্তানি নাগরিক মৃত্যু হয়েছে, ইজরায়েলতো 150,000 লোক নিহত হয়েছে। আর যুদ্ধর বতরা যদি আমি দিও তো দেখবলে পাওয়া গেছে যে ইজরায়েলক যেহেতু কিছু সমর্থনও আছে, ইজরায়েলের প্রতি আমেরিকার সমর্থন আছে, কিন্তু তথাপিও রাষ্ট্রসংঘ বিচারিছে যাতে এটা অন্তত নিষ্পত্তি লৈ আহক। রাষ্ট্রসংঘর বিভিন্ন রাষ্ট্রই যুদ্ধ বিরতির আহ্বানও জানাইছে, কিন্তু এই ক্ষেত্রত ইজরায়েলের নিজের স্থিতিতে আছে। ইজরায়েলের এটাই কথা যে যুদ্ধ যেহেতু হামাসে আরম্ভ করেছিল যুদ্ধ শেষ ইজরায়েলে করব, আর তার পিস হুহুকি নাহে এটা ইজরায়েল, আর ইজরায়েল পিস হুহুকি নাহে, আর তার ইফালে যখন ছবি আমি দেখাই গেছো এনেদরে এটা ধ্বংসস্তূপত পরিণত হয়েছে, যথেষ্ট কিমান লোকের এটা প্যালেস্তাইনি নাগরিকের মৃত্যু হয়েছে আমি কৈছো যে কিমান সংখ্যক লোকের মৃত্যু হয়েছে। তারপরে অতিক দুঃখলগা কিছু বতরা যুর আমি কই গেছো এই গৃহহারা হয়ে পড়া বা এই আশ্রয় শিবিরত আক্রমণ, এই এম্বুলেন্সত আক্রমণ, এই হাসপাতালত আক্রমণের দরে ঘটনা সঘনায় সংঘটিত হয়েছে, প্রায় প্রতিদিনে এনেকা ধরনের খবর আহিছে। আমার সঙ্গে আছে জ্যেষ্ঠ সতীর্থ প্রাঞ্জল হাজরিকা, গতি প্রাঞ্জলের ওসরলে যাম। প্রাঞ্জল, আপনার ইজরায়েল আর হামাসর যুদ্ধর শেহতীয়া কিছু আপডেট আমি লাভ করি, আজির দিন কি কি আপডেট থাকিব পারে বা কালি নিশার ভাগত কি কি হয়েছিল এনেকা ধরনের কিছু আপডেট আপনার লাভ করব বিচারিছো? ডাঙর আপডেট এটা আহিছে, আপনি ইতিমধ্যে কৈছে যে হসপিটেলত ইজরায়েলে আক্রমণ করেছে, লগতে এম্বুলেন্সত আক্রমণ হয়েছে, সকল ধ্বংসস্তূপত পরিণত হয়েছে, কিন্তু ডাঙর আপডেটটি হল যে আল আজহার নামের এখন বিশ্ববিদ্যালয় গাজাত অবস্থিত, সেই আল আজহার বিশ্ববিদ্যালয়ত বোমা বর্ষণ করা হয়েছে, আর সেই আল আজহার বিশ্ববিদ্যালয় পাপড়ি সম্পূর্ণরূপে ধ্বংসস্তূপত পরিণত হওয়ার খবর এই মুহূর্তে আহিছে।
এয়া হৈছে গাজাৰ পৰা অহা এটা উদ্বেগজনক খবৰ আৰু শেহতীয়া খবৰ আমাৰ দৰ্শকসকলৰ বাবে জনাইছো যে আল আজহাৰ যিখন বিশ্ববিদ্যালয় আছে গাজাৰ সেইখন বিশ্ববিদ্যালয় এবাৰ ধ্বংসস্তূপত পৰিণত হৈছে ইতিমধ্যে মৃতকৰ সংখ্যা 10,000 প্ৰায় অতিক্ৰম কৰিছে হামাস উগ্ৰপন্থীৰ তৰফৰ পৰা এই কথা খণ্ডৰি কৰা হৈছে যে মৃতকৰ সংখ্যা 10,000 অতিক্ৰম কৰিছে কিছু সময় পূৰ্বে 9,000 বুলি কৈছিল আৰু শেহতীয়াকৈ অহা তথ্যমতে সেই সংখ্যা হয়তো 10,000 অতিক্ৰম কৰিব আৰু তাৰ মাজতেই এম্বুলেন্সত আক্ৰমণ চিকিৎসালয়ত আক্ৰমণ এবাৰ বিশ্ববিদ্যালয়ত আক্ৰমণ মানে কাৰো নিৰাপত্তা নাই এতিয়া কাৰ কেতিয়া মৃত্যু হৈ যায় গাজাত কোনো ঠিক নাই ছাত্ৰ ছাত্ৰীয়ে হওক চিকিৎসকে হওক অথবা অন্য কোনোবা লোকেই হওক সাংবাদিকেই হওক পাপৰি আৰু এটা কথা ক'ব বিচাৰিছোঁ সাংবাদিক 36 জন এই মুহূৰ্তলৈকে যিখিনি সংখ্যা আমি পাইছোঁ 36 জন সাংবাদিক মৃত্যুমুখত পৰিছে গাজাত 36 জন সাংবাদিকৰ 31 জন পেলেষ্টাইনৰ 4 জন ইজৰাইলৰ আৰু 1 জন লেবাননৰ মুঠ 36 জনৰ মৃত্যু হৈছে এই আক্ৰমণৰ ফলত ইয়াৰ পূৰ্বৰ বাতৰিত আমি সম্প্ৰচাৰ কৰিছিলোঁ বিশ্বৰ এটা আগশাৰীৰ সংবাদ প্ৰতিষ্ঠান আল জাজিৰাৰ এজন অভিযন্তাৰ পৰিয়ালৰ লোক শৰণাৰ্থী শিবিৰত থকাৰ অৱস্থাতে মৃত্যুমুখত পৰিছিল ইজৰাইলৰ আক্ৰমণৰ সময়ত আৰু সেই গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট সংগ্ৰহ কৰি থকা কিন্তু সাংবাদিকো মৃত্যুমুখত পৰিছে 36 জনকৈ সাংবাদিকৰ মৃত্যু হৈছে সাংবাদিকৰ এটা পৰিয়াল তেওঁ আনকি সেই সময়ছোৱাত লাইভ দি থকা সময়তে প্ৰাঞ্জল তেওঁ লাইভ দি আছিলে তেওঁ বতৰা তেওঁ সেইখিনি খবৰ দি আছিলে আৰু তেনেকুৱাতে তেওঁৰ সিফালে তেওঁৰ পৰিয়ালৰ মৃত্যু হৈছিলে কাৰণ আক্ৰমণ কৰা হৈছিলে তেওঁ গোটেই পৰিয়ালটো নিশেষ হৈ গৈছিলে গতিকে এই যে যুদ্ধৰ খবৰ প্ৰাঞ্জল আৰু বিশেষকৈ ইজৰাইলৰ ক্ষেত্ৰত যদি আমি কওঁ যে হয় ইজৰাইল বৰ্তমান শক্তিশালী স্থিতিতে আছে ইজৰাইলৰ ছাপৰ্ট আছে আমেৰিকাৰ ছাপৰ্ট আছে অস্ত্ৰ শস্ত্ৰ বা পুঁজি সকলো ফালৰ পৰা যিহেতু এটা ছাপৰ্ট এটা সমৰ্থন আছে গতিকে শক্তিশালী স্থিতিত আছে কিন্তু ইফালে যদি আমি চাওঁ তেতিয়াহ'লে যেন ইজৰাইলৰ যিখিনি আক্ৰমণ কাৰণ হস্পিটেলত প্ৰথমতে আক্ৰমণ কৰোঁতে ইজৰাইলে সেই সময়ছোৱাতে কৈছিলে যে সেয়া তেওঁলোকে কৰা নাছিল বা ইজৰাইলৰ তৰফৰ পৰা সেয়া আক্ৰমণ হোৱা নাছিল এতিয়া বিশ্ববিদ্যালয় আক্ৰমণ বিশ্ববিদ্যালয় আপুনি কৈছে ধ্বংসস্তূপত পৰিণত হৈছে এয়া শেহতীয়া আপডেট আমাৰ হাতত আহি পৰিছে ঠিক তেনেধৰণে আমি যদি চাওঁ তেতিয়াহ'লে এম্বুলেঞ্চ আক্ৰমণ য'ত 15 জন লোকৰ মৃত্যু হৈছে যি শেহতীয়া আপডেট আহিছে অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যে ইজৰাইলে একো চোৱা নাই কাৰণ ইজৰাইলে এটাই ডাইলগ দিছিলে এটা এটা কথা কৈছিলে যে যুদ্ধ আৰম্ভ হামাছে কৰিছে শেষ আমি কৰিম আৰু তাতে সেই স্থিতিতে আছে কিন্তু সেই স্থিতিতে আছে ইজৰাইল এতিয়াও সেই স্থিতিতে আছে আনকি ৰাষ্ট্ৰসংঘই বাৰে বাৰে সৈমান কৰাবলৈ চেষ্টা কৰি আছে কিন্তু ইজৰাইলে কৈছে যে ৰাষ্ট্ৰসংঘই হওক অথবা অন্য কিবা শক্তিয়ে হওক এতিয়া যদি এই মুহূৰ্তত ভগৱানো আহি আমাৰ সন্মুখত থিয় হৈ কয় যে যুদ্ধ বন্ধ কৰা আমি কিন্তু যুদ্ধ বন্ধ নকৰোঁ কাৰণ সহ্যৰ সীমা হেনো তেওঁলোকৰ পাৰ হৈ গৈছে বেঞ্জামিন নেতানাহুৱে কওক অথবা ইজৰাইল ডিফেন্স ফৰ্চৰ মুৰব্বীসকলৰ কথাই কওক তেওঁলোকে পিচ হুহকি নাযায় যাৰ বাবে 500 কিলোমিটাৰ দূৰত্বৰ গাজাত থকা হামাছৰ নিৰাপদ ঘাটি সেই সুৰংগবোৰত অভিযান চলিছেগৈ আল চিফা আৰু আল কুদোছ নামৰ 2খন চিকিৎসালয়ত সেই সুৰংগৰ প্ৰৱেশদ্বাৰ ইজৰাইল ডিফেন্স ফৰ্চে উন্মোচন কৰিছিল বা আৱিষ্কাৰ কৰিছিল আৰু সেই প্ৰৱেশদ্বাৰেদি বৰ্তমান ইজৰাইলৰ সেনাবাহিনী আগবাঢ়ি গৈ আছে অগ্ৰসৰ হৈ গৈ আছে 80% এতিয়া বাকী আছে 20% ইতিমধ্যেই সম্পূৰ্ণৰূপে অগ্ৰসৰ হৈ সক্ষম বা সেইখিনি সফলতাৰে বহু হামাছ উগ্ৰপন্থীক সেইখিনি সময়ত সেই মুহূৰ্তত নিহত কৰিবলৈ সক্ষম হৈছে সুৰংগত এইখিনি তথ্যও আহিছে আৰু তাতে পাপৰি এটা কথা কৈ থওঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ তৰফৰ পৰা মাৰ্কিন সদনত এটা সিদ্ধান্ত লোৱা হৈছে যিটো সিদ্ধান্ত অলপ বিতৰ্কমূলক যিহেতু ইজৰাইলক পোনপটীয়াকৈ আমেৰিকা যুক্তৰাষ্ট্ৰই সমৰ্থন কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই ইজৰাইলক যুদ্ধ বন্ধ কৰাৰ কথাও পোনপটীয়াকৈ কোৱা নাই তাৰ বিপৰীতে গাজাত যিমান ধ্বংস হৈছে ইজৰাইলত অলপ তুলনামূলকভাৱে ধ্বংসৰ পৰিমাণ কম কিন্তু সেই আমেৰিকা যুক্তৰাষ্ট্ৰই গাজাত সাহায্য দিয়াৰ সলনি এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰই ইজৰাইলক 14.5 বিলিয়ন ডলাৰ আগবঢ়াইছে যি যুদ্ধত ক্ষতি হ'ল ইজৰাইলৰ তাৰ বাবে 14.5 বিলিয়ন ডলাৰ যাৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন কিছু পৰিমাণে মাৰ্কিন সদনত সমালোচনাৰো সন্মুখীন হৈছে জো বাইডেনে আৰম্ভণিতে এটা কথা কৈছিলে যে আমি পেলেষ্টাইনীসকলৰ বিৰুদ্ধে নাই আমি বিচাৰোঁ যে পেলেষ্টাইনীসকল নিৰাপদে থাকক কিন্তু আমি হামাছৰ কোনো ধৰণৰ তাত হামাছৰ স্থিতি বা হামাছৰ কোনো ধৰণে তাত অৱস্থিতি নাইকিয়া কৰি দিব অৰ্থাৎ হামাছক একেবাৰে শেষ কৰি দিব কোৱা হয় যে নেষ্ট নবোধ কৰি দিয়া তেনেকুৱা ধৰণৰ এটা কথা যে আমি ইমানেই শেষ কৰি দিম ধূলিচাত কৰি দিম হামাছক আৰু সেইটো লক্ষ্য আছিলে কিন্তু কাৰণ তেওঁ কৈছিলে জো বাইডেনে কৈছিলে আৰু সেই লক্ষ্যৰে হয়তো সেয়া দেখুৱাই দিছে সন্মুখলৈ আহি যে আমি সকলো ধৰণৰ সমৰ্থন ইজৰাইলত থাকিব সাহাৰ্য পৰ্যন্ত আপুনি যদি চাই আপুনি এই কথাটো উল্লেখ কৰিছে কাৰণে প্ৰাঞ্জল কওঁ যে আপুনি যদি চাই কিছু কিছু তাত সংস্থা থাকে বেচৰকাৰী সংস্থা তেওঁলোকেও কিন্তু ইজৰাইলৰ যিসকল শিশু অনাথ শিশু তেওঁলোককহে সহায়ৰ হাত আগবঢ়াইছে গাজাত কিন্তু তেওঁলোকে সহায়ৰ হাত আগবঢ়াবলৈ নাই আগবঢ়া
নিশ্চয় নিশ্চয় সেইখিনি কথা বৰ তাৎপৰ্যপূৰ্ণ কথা, যাৰ বাবে পেলেষ্টাইনে আমেৰিকা যুক্তৰাষ্ট্ৰ সমালোচনা কৰিছে, লগতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সদনৰ মজিয়াত সেই বিষয়বোৰ আলোচনা হৈছে, ইৰাণে সমালোচনা কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰক, এইবোৰ সমালোচনাৰ জোৱাৰ উঠি আছে। এই সকলো বিষয়ক কিন্তু ইজৰাইলে হওক বা আমেৰিকা যুক্তৰাষ্ট্ৰই হওক গুৰুত্ব দিয়া নাই, তেওঁলোকে নিজৰ কাম কৰি যাম বুলি কৈছে। ইজৰাইলেতো পোনপটীয়াকৈ ইতিমধ্যে কৈছে যে 50জনকৈ লোকৰ, হামাছ সন্ত্ৰাসবাদীৰ 50জনকৈ নেতা ইতিমধ্যে মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত। সেয়া হৈছে শেহতীয়া সংখ্যা, 50জনতকৈ অধিক নেতাৰ মৃত্যু হৈছে হামাছ উগ্ৰপন্থীৰ। মানে তেওঁলোকে সমুলঞ্চে নাশ নকৰালৈকে যুদ্ধ চলি থাকিব। আপুনি যিটো কথা ক'লে, হিন্দীত নেশ্যন আবোধ বুলি যাক কোৱা হয়, একেবাৰে ধূলিচাপ কৰি দিয়া পৰ্যায়লৈকে যামেই বুলি তেওঁলোকে উল্লেখ কৰিছে, আৰু সেই পৰ্যায়লৈকে বৰ্তমান গৈ আছে, একেবাৰে ধূলিচাপ কৰাৰ পৰ্যায়। আমি যিহেতু ইজৰাইলৰ স্থিতিৰ কথা পাতিছো, আমি কিন্তু হামাছৰ স্থিতিৰ কথা পাতিব পাৰি। কাৰণ প্ৰাঞ্জল, আপুনি চাওক, হামাছেও কিন্তু পিছ হোঁহকা নাই। প্ৰথম অৱস্থাত আপুনি যদি চাই যায়, যুদ্ধ যেতিয়া আৰম্ভ কৰিলে, তাৰপিছত যেতিয়া ইজৰাইলে প্ৰতি আক্ৰমণ কৰিলে, সেই সময়ছোৱাত ক'ৰবাত নহয় ক'ৰবাত এটা নৰম স্থিতি হামাছে লৈছিল, নোলোৱা নহয় যে আমাৰ কাম হৈ গ'ল, আমাৰ যিটো লক্ষ্য আছিল আমি পূৰণ কৰিলোঁ। কিন্তু তাৰ পিছৰ পৰা কিন্তু চাবলৈ গ'লে, এতিয়া আমি যিমান দূৰ জনা অনুসৰি যে ইৰাণৰ ছাপৰ্ট আছে বা তাত ট্ৰেইনিং বা তাত প্ৰশিক্ষণৰ কথা আহিছিলে হামাছৰ, এই কথাবোৰ আছে, হিজবুল্লাৰ প্ৰসংগ আছে, কিন্তু হামাছো একেবাৰে যেন হেৰি হৈ যোৱা নাই, দুৰ্বল হৈ যোৱা নাই একেধৰণৰ আক্ৰমণ। এতিয়া আপুনি কৈছে 50জন হামাছৰ নেতাক যিহেতু মৰা হ'ল, আক্ৰমণ কৰা হ'ল, হত্যা হ'ল, মৃত্যু হ'ল, কিন্তু হামাছে একেবাৰে ডিক্লেয়াৰ কৰি দিয়া নাই যে আমাৰ এইজন নেতাই মৃত্যু হৈছে। নিশ্চয়, আপুনি ইৰাণৰ সমৰ্থনৰ কথা ক'লে, কিন্তু পাপৰি লগতে মই কৈ থওঁ যে ইৰাণে পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰি আছে, আৰু বিশ্ব সম্প্ৰদায়ৰ এই ক্ষেত্ৰত উদ্বিগ্নতা প্ৰকাশ কৰিছিল, আৰু বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বহু বিশ্লেষকে এই মন্তব্য আগবঢ়াইছে যে ইৰাণৰ পৰমাণু অস্ত্ৰ সেই নিৰ্মাণ প্ৰক্ৰিয়াত ইজৰাইল আৰু আমেৰিকাই বাধা দিছিল। ইজৰাইলে আনকি এয়াৰ ষ্ট্ৰাইক কৰিছিল এটা সময় ইৰাণত, কিন্তু ইৰাণে এতিয়া হয়তো সেইবাবেই হিজবুল্লাৰ কথাই কওক বা হামাছৰ কথাই কওক, সেইবোৰক বেকআপ দি আছে, কাৰণ ইজৰাইল হামাছৰ সৈতে যুদ্ধত ব্যস্ত থাকক, সেইখিনি সময়তে আমি হয়তো পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰি ল'ব পাৰিম, তেনেকুৱা এটা পৰিকল্পনা হ'ব পাৰে। কূটনীতি, এয়া বিশ্ব কূটনীতি, এয়া কূটনীতিৰ যিসকলে অধ্যয়ন কৰি আছে বা এই সমগ্ৰ প্ৰক্ৰিয়াবোৰৰ যিসকলে অধ্যয়ন কৰি আছে, তেওঁলোক ভালদৰে অৱগত যে ই কেনেধৰণে এটা বিশেষ দিশত গতি কৰিছে। মানে ই এটা সৰু বিষয় নহয়, ইয়াত বহুখিনি পৰিকল্পনা আছে, ইয়াত বহুখিনি বহু ৰাষ্ট্ৰৰ নিজৰ নিজৰ আভ্যন্তৰীণ কিছু দিশ আছে, তেওঁলোকৰ কূটনীতিবিদ জড়িত, ইয়াক মানে সামগ্ৰিকভাৱে পৰিচালনা কৰা হৈছে, যেনে এখন যুদ্ধ পৰিচালনা কৰা হৈছে নিজৰ স্বাৰ্থৰ বাবে, স্বাভাৱিকতে সম্পদৰ বাবে, ক্ষমতাৰ বাবেতো আছে, কিন্তু ইয়াত ক'ৰবাত ইৰাণে নিজৰ পৰমাণু শক্তিবোৰ পুনৰ ঠন ধৰি উঠাৰ বা উঠোৱাৰ বাবে বা পৰমাণু অস্ত্ৰ নিৰ্মাণৰ বাবেই ক'ৰবাত হামাছক ব্যৱহাৰ কৰিছে নেকি বা হেজবুল্লাক ব্যৱহাৰ কৰিছে নেকি, সি হৈছে সবাতোকৈ ডাঙৰ বিষয়। লগতে পাপৰি আন এটা প্ৰসংগও কৈ থওঁ যে ইতিমধ্যেই উত্তৰ কোৰিয়াৰ ৰাষ্ট্ৰপ্ৰধান কিম জং উন আৰু লগতে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, তেওঁলোকৰ মাজত বৈঠক হৈছিল, তেওঁলোকে বেলিষ্টিক মিছাইলৰ আদান প্ৰদান কৰিছিল, আৰু একাংশ এনেধৰণৰ হামাছৰ উগ্ৰপন্থীৰ ফালৰ পৰা এটা স্থিতি শেহতীয়াকৈ আহিছে যে হামাছ উগ্ৰপন্থীয়ে কৈছে যে এইবাৰ যেনেকৈ এটা সময়ত ইউ এছ এছ আৰক ধ্বংস কৰি দিয়া হৈছিল, ছোভিয়েট ইউনিয়ন ভংগ কৰি দিয়া হৈছিল, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ওপৰত আক্ৰমণ হ'ব পাপৰি, তেনেধৰণে হামাছৰ উগ্ৰপন্থীয়ে দাবী কৰিছে, সেই আক্ৰমণ কৰিব হেনো উত্তৰ কোৰিয়াই, সেই আক্ৰমণ কৰিব হেনো ৰাছিয়াই, মুঠতে অধিক উদ্বিগ্নতাৰে ভৰা খবৰ। এফালে ইজৰাইল হামাছৰ যুদ্ধই 29 দিন অতিক্ৰম কৰিছে, তাৰ মাজতে এই শেহতীয়া খবৰবোৰো আহিছে যিবোৰ খবৰে সকলোকে, বিশ্ব সমুদায়ক চিন্তান্বিত কৰি তুলিছে। নিশ্চয় নিশ্চয় প্ৰাঞ্জল, বিশ্ব সমুদায়ক চিন্তান্বিত কৰিছে, আৰু উদ্বিগ্নতাৰ খবৰ, যিবোৰ খবৰ এতিয়া প্ৰায় প্ৰতিদিনে এনেকুৱা ধৰণৰ, আপুনি কোৱাৰ দৰে যে প্ৰত্যেকে নিজৰ নিজৰ স্বাৰ্থ বা প্ৰত্যেকে নিজৰ নিজৰ বিচাৰ বিবেচনাৰে এটা কূটনীতিৰে যি ধৰণে আৰম্ভ কৰিছে, ইয়াৰ অন্ত এনেধৰণে নহ'ব নিশ্চয় প্ৰাঞ্জল। গতিকে আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ প্ৰাঞ্জল, সময় হৈছে, কিন্তু আমি এইখিনি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ, যুদ্ধ যি আৰম্ভ হৈছে সেই যুদ্ধৰ কিন্তু শেষ হোৱাৰ কোনো নামেই নাই লোৱা, হয়তো এই যুদ্ধ আৰু আগবাঢ়িব। রাষ্ট্রপতি